ইজৰাইল পেলেষ্টাইনৰ যুদ্ধই এতিয়া কপাইছে সমগ্র বিশ্ব। সমগ্র বিশ্ব উদ্বিগ্ন হৈ উঠিছে এতিয়া ইজৰাইল আৰু পেলেষ্টাইনৰ এই সংঘাতক লৈ। মধ্যপ্ৰাচ্যৰ এই সংঘাতে ইতিমধ্যে বিশ্বক দ্বি বিভক্ত কৰা পৰিলক্ষিত হৈছে আৰু তেনে সময়তে এই যে সংঘাত এই সংঘাতে এনে পৰ্যায় পাইছেগৈ যে স্থলপথেৰেও এতিয়া যুদ্ধংদেহী গতি গ্ৰহণ কৰিছে এক যুদ্ধংদেহী স্থিতি গ্ৰহণ কৰিছে ইজৰাইলে। আৰু এই স্থিতিত অটল থাকি ইজৰাইলে নিৰৱচ্ছিন্নভাৱে আক্ৰমণ চলাই গৈছে গাজা ষ্ট্ৰিপত। এক প্ৰকাৰ অৱৰুদ্ধ কৰি তোলা হৈছে গাজা ষ্ট্ৰিপ আৰু যি অৱৰুদ্ধ গাজা ষ্ট্ৰিপক লৈ সমগ্ৰ বিশ্ব উদ্বিগ্ন হৈছে, যি অৱৰুদ্ধ গাজা ষ্ট্ৰিপক লৈ উদ্বিগ্ন হৈছে ৰাষ্ট্ৰসংঘ। খাদ্য সামগ্ৰীৰ যোগানৰ পৰা আৰম্ভ কৰি বিদ্যুৎ সৰবৰাহ বন্ধ কৰা হৈছে, ইন্ধন সৰবৰাহ বন্ধ কৰি সমগ্ৰ গাজা ষ্ট্ৰিপ অৱৰুদ্ধ কৰি আকাশমাৰ্গেৰে ধাৰাবাহিকভাৱে নিৰৱচ্ছিন্নভাৱে ইজৰাইলে চলাই গৈছে আক্ৰমণ প্ৰত্যাক্ৰমণ। আৰু তাৰ মাজতে ইজৰাইল সাজু হৈছে স্থলপথেৰেও কেনেদৰে গাজা ষ্ট্ৰিপ ধ্বংস কৰি দিব পাৰি, গাজা ষ্ট্ৰিপ কেনেদৰে মাটিৰ লগত মিহলাই দিব পাৰি, গাজা ষ্ট্ৰিপক কেনেদৰে পৰিত্যক্ত এটা দ্বীপত পৰিণত কৰিব পাৰি সেই পণ লৈ এই মুহূৰ্তত ইজৰাইল যুদ্ধংদেহী গতিৰে আগবাঢ়িছে গাজা ষ্ট্ৰিপলৈ। দিছ ইজ ইজৰাইলছ 9/11 এণ্ড ইজৰাইল উইল ডু এভৰিথিং টু ব্ৰিং আৱাৰ ছনছ এণ্ড ডটাৰছ বেক হোম। এই অৱৰুদ্ধ গাজা ষ্ট্ৰিপক লৈ এতিয়া উদ্বিগ্ন হৈছে ৰাষ্ট্ৰসংঘ, যি ৰাষ্ট্ৰসংঘই ইজৰাইলৰ এই স্থিতি কঠোৰ ভাষাৰে সমালোচনা কৰা পৰিলক্ষিত হৈছে। সম্পূৰ্ণৰূপে গাজা ষ্ট্ৰিপক অৱৰুদ্ধ কৰি খাদ্য সামগ্ৰী যোগান বন্ধ কৰা এই যি স্থিতি, এই যি ব্যৱস্থা গ্ৰহণ কৰিছে, যি পদক্ষেপ ইজৰাইলে গ্ৰহণ কৰিছে, এই পদক্ষেপক গৰ্হিত কাৰ্য বুলি সমালোচনা কৰিছে ৰাষ্ট্ৰসংঘই। তাৰ সমান্তৰালকৈ অৱশ্যে হামাছৰ যি বৰ্বৰ আক্ৰমণ, এই বৰ্বৰ আক্ৰমণকো ধিক্কাৰ দিছে, গৰিহণা দিছে ৰাষ্ট্ৰসংঘই। ইজৰাইলে গ্ৰহণ কৰা স্থিতিক এইকাৰণে সমালোচনা কৰিছে ৰাষ্ট্ৰসংঘই যে এই যি স্থিতি, এই যি যুদ্ধংদেহী এটা স্থিতি গ্ৰহণ কৰিছে ইজৰাইলে, ইয়ে মানৱ অধিকাৰ উলংঘা কৰা বুলিও সমালোচনা কৰিছে ৰাষ্ট্ৰসংঘই। এয়া সভ্য যুগৰ গ্ৰহণযোগ্য যুদ্ধৰ নীতি হ'ব নোৱাৰে বুলিও কয় ৰাষ্ট্ৰসংঘই, কাৰণ গাজা ষ্ট্ৰিপক এতিয়া এনেদৰে চেপি ধৰিছে ইজৰাইলে যে গাজাত থকা লোকসকলৰ এতিয়া হাহাকাৰ, বিভীষিকাময় এটা পৰিস্থিতিৰ মাজত সহাৱস্থান কৰিবলগীয়া হৈছে। ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতান্যাহুৱে হুংকাৰ প্ৰদান কৰিছে যে এই যুদ্ধ দীঘলীয়া হ'ব আৰু যাৰ বাবে গাজাত থকা পেলেষ্টাইনীসকলক গাজা ত্যাগ কৰিবলৈ নিৰ্দেশ দিছিল। ইতিমধ্যেই প্ৰায় 2 লক্ষাধিক পেলেষ্টাইনী লোকে গাজা ত্যাগ কৰাৰ খবৰো আহিছে। সম্পূৰ্ণৰূপে এনেদৰে অৱৰোধ কৰা হৈছে গাজা যাতে বিদ্যুতৰ সৰবৰাহ সম্পূৰ্ণৰূপে বন্ধ কৰা হয়, এই নিশ্চিতি প্ৰদান কৰিছে ইতিমধ্যে প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে। প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে সেনাবাহিনীক নিৰ্দেশ দিছে যাতে সকলো ফালৰ পৰা অৱৰোধ কৰা হয় গাজা ষ্ট্ৰিপ। ঠিক তেনেদৰে ইজিপ্ত চুবুৰীয়া দেশ ইজিপ্তৰ ফালৰ পৰা যাতে কোনো ধৰণৰ খাদ্য সামগ্ৰী যাব নোৱাৰে, ইজিপ্তেও ইতিমধ্যে সকলো পথ অৱৰোধ কৰি তোলা পৰিলক্ষিত হৈছে। আৰু সীমান্ত অঞ্চল ইতিমধ্যেই ইজৰাইলী সেনাই নিজৰ দখলত ৰাখিছে আৰু বিশেষকৈ পেলেষ্টাইনৰ কোনো এজন নাগৰিকেই ইজৰাইলৰ সেনাৰ বেহুভেদ কৰি কলৈ ওলাব নোৱাৰে, ক'তো সোমাব নোৱাৰে। এনেকুৱা এটা চেপাৰ মাজত গাজা ষ্ট্ৰিপত যদি চোৱা হয় প্ৰায় 365 বৰ্গ কিলোমিটাৰ অঞ্চল, মাত্ৰ 365 বৰ্গ কিলোমিটাৰ অঞ্চল য'ত আছে প্ৰায় 2.3 নিযুত পেলেষ্টাইনী নাগৰিক। গতিকে এইসকল নাগৰিকৰ আয়ৰ উৎস শূন্য বুলি ক'লে ভুল কোৱা নহ'ব, কাৰণ প্ৰতিনিয়ত তেওঁলোকে ইজৰাইলৰ সেনাৰ ৰঙা চকু ভেদিহে তেওঁলোকে সোমাব পাৰিব গাজা ষ্ট্ৰিপত বা তাৰ পৰা ওলাব পাৰিব। অনবৰতে নিৰীক্ষণত থাকে ইজৰাইলী সেনাৰ গাজা ষ্ট্ৰিপ, যাৰ বাবে আমি আপোনালোকক জনাইছিলোঁ এখন বৃহৎ গাজা আৰু ইজৰাইল সীমান্তত এখন বৃহৎ তাত ফেঞ্চিঙৰ ব্যৱস্থা কৰা হৈছিল, অত্যাধুনিক ফেঞ্চিং ব্যৱস্থা কৰা হৈছিল, যি চেন্সৰ সংযুক্ত ফেঞ্চিঙৰ ব্যৱস্থা কৰা হৈছিল। কিন্তু সেই ফেঞ্চিঙকো ভেদি হামা সন্ত্ৰাসবাদীয়ে গাজাৰ পৰা ইজৰাইলত প্ৰৱেশ কৰিছিল আৰু
আৰু স্থলপথেৰে প্ৰায় 10 কিলোমিটাৰ ভিতৰত গৈ আক্ৰমণ চলাইছিল হামাস সন্ত্ৰাসবাদীয়ে গৰিকে তেনেস্থলত সীমান্ত অঞ্চলত অহৰহ কটকটীয়া নিৰাপত্তা বেষ্টনী থাকে ইজৰাইলৰ আৰু এনেকুৱা এটা নিৰাপত্তাৰ মাজত এনেকুৱা এটা নিৰাপত্তা বেহৰ মাজত গাজাত থাকিবলগীয়া হয় এইসকল পেলেস্তাইনী নাগৰিক মন কৰিবলগীয়া যে পেলেস্তাইনী নাগৰিকসকলে বিভিন্ন সময়ত নিৰ্যাতনৰ বলি হৈ আহিছে ইজৰাইলৰ পৰা বিভিন্ন ধৰণৰ আক্ৰমণৰ সন্মুখীন হৈ আহিছে বিগত প্ৰায় 9 মাহ ধৰি ইজৰাইলে আক্ৰমণ চলাই আহিছে পেলেস্তাইনীসকলৰ ওপৰত গাজা ষ্ট্ৰীপত কেতিয়াবা ক্ষেপণাস্ত্ৰৰে আক্ৰমণ কৰা হৈছে আৰু কেতিয়াবা আকৌ ড্ৰোনেৰে আক্ৰমণ কৰা হৈছে বিগত 9 মাহত বহুকেইজন পেলেস্তাইনী নাগৰিকক হত্যা কৰা হৈছে গাজা ষ্ট্ৰীপত আৰু তেনেদৰে এটা ক্ষোভৰ উদগীৰণ উমি উমি জ্বলি আছিল এটা ক্ষোভ আৰু সেই ক্ষোভৰ উদগীৰণ শনিবাৰে সংঘটিত কৰিলে হামাছ সন্ত্ৰাসবাদীয়ে আমি জনাইছোঁ যে গাজা ষ্ট্ৰীপত আয়ৰ উৎস 80% লোকৰে আয়ৰ উৎস শূন্য কাৰণ সকলোখিনি নিৰীক্ষণ কৰা হয় সকলোখিনি নিয়ন্ত্ৰণত ৰখা হয় ইজৰাইলৰ আকাশমাৰ্গ সমুদ্ৰ পথ সকলো ইজৰাইলৰ নিৰীক্ষণত থাকে সকলো ইজৰাইলৰ কণ্ট্ৰলত থাকে নিয়ন্ত্ৰণত থাকে যাৰ বাবে আয়ৰ উৎস 80% লোকৰে নাই তেনেস্থলত চুবুৰীয়া দেশ ইজিপ্তৰ ফালৰ পৰাও কোন সোমাইছে গাজাত কোন ওলাইছে সকলো দেশ নিয়ন্ত্ৰণ কৰি থাকে ইজিপ্তে তেনেস্থলত কিন্তু যথেষ্ট পৰিমাণে জীৱন নিৰ্বাহত দুৰ্ভোগ ভুগিবলগীয়া হয় গাজাত থকা পেলেস্তাইনী লোকসকলে গতিকে এনেকুৱা এটা প্ৰেক্ষাপটত যথেষ্ট আহুকলীয়া দিন পাৰ কৰিবলগীয়া হৈছে গাজা ষ্ট্ৰীপত থকা পেলেস্তাইনী লোকসকলে গতিকে এই পেলেস্তাইনৰ ভিতৰভাগত যিহেতু হামাছসকলৰ প্ৰভাৱাধীন অঞ্চল পেলেস্তাইনৰ অতি ভিতৰত হামাছসকলৰ চৰকাৰ হামাছসকলে শাসন চলায় আনহাতে পেলেস্তাইনৰ সংসদত অধিকাংশ সদস্যই হ'ল হামাছৰ গতিকে তেনেস্থলত হামাছ প্ৰভাৱাধীন এটা অঞ্চল গাজা ষ্ট্ৰীপৰ ভিতৰ অঞ্চল গতিকে তেনেকুৱা এটা পৰিৱেশত ইকুলো হ'ব নোৱাৰে সিকুলো হ'ব নোৱাৰে পেলেস্তাইনী নাগৰিকসকল যাৰ বাবে একাংশ পেলেস্তাইনীয়ে অৱশ্যে হামাছকো সমৰ্থন নকৰে ইজৰাইলকো সমৰ্থন নকৰে নিজৰ স্বাধিকাৰৰ হকে মাত মাতি আহিছে যুগ যুগ ধৰি দশক দশক ধৰি আহি পেলেস্তাইনীসকলে আৰু তাৰ সমান্তৰালকৈ বিগত কেইবা দশক ধৰি পেলেস্তাইনৰ ওপৰত আক্ৰমণ চলাই আহিছে নিৰ্দয়ভাৱে আক্ৰমণ চলাই আহিছে ইজৰাইলে যাৰ বাবে দীৰ্ঘদিনীয়া এটা ক্ষোভ আৰু সেই ক্ষোভৰ বহিঃপ্ৰকাশ যোৱা শনিবাৰে আৰম্ভ কৰিলে হামাছে অতি সন্তৰ্পণে অতি সংগোপনে আকস্মিক ৰূপত 5,000+ ৰকেট নিক্ষেপেৰে এই বৰ্বৰ আক্ৰমণ চলালে হামাছে আৰু এক অভূতপূৰ্ব যুদ্ধৰ সূচনা কৰিলে হামাছে যি হামাছক এতিয়া প্ৰতিহত কৰিবৰ বাবে আকাশমাৰ্গ সমুদ্ৰপথ স্থলপথ সকলো ফালৰ পৰা ঘেৰি ধৰিছে ইজৰাইলে মুঠৰ ওপৰত হামাছ এইবাৰ উৎখাত হ'ব লাগিব গাজা ষ্ট্ৰীপ এইবাৰ নিঃশেষ হ'ব লাগিব সেই পণ লৈ এই যুদ্ধং দেখি গতিৰে আগবাঢ়িছে ইজৰাইল আৰু যাৰ বাবে এতিয়া প্ৰায় 3 লাখ সংৰক্ষিত সেনাক অতি শীঘ্ৰেই সেনাবাহিনীত যোগদানৰ বাবে নিৰ্দেশ দিছে ইজৰাইলৰ প্ৰধানমন্ত্ৰীয়ে আৰু এয়া অভূতপূৰ্ব একেলগে 3 লাখ সংৰক্ষিত জোৱানক সেনাবাহিনীত যোগদান কৰিবলৈ নিৰ্দেশ দিয়া হৈছে ইতিমধ্যে সীমান্ত অঞ্চললৈ সমাৱেশ ঘটোৱা হৈছে এইসকল সেনা জোৱানক আৰু যিয়ে এই ইংগিতে প্ৰদান কৰিছে যে এতিয়া স্থলপথেৰেও গাজা ষ্ট্ৰীপত আক্ৰমণ কৰিবলৈ উদ্যত হৈছে ইজৰাইল আৰু যাৰ বাবে এই সমগ্ৰ বিষয়টোত যথেষ্ট উদ্বিগ্নতা প্ৰকাশ কৰিছে সমগ্ৰ বিশ্বই উদ্বিগ্নতা প্ৰকাশ কৰিছে ৰাষ্ট্ৰসংঘই